Hello everyone, welcome back to the channel. আশা কৰো আপোনালোক সকলো ভালে আছে। ভিডিঅৰ আৰম্ভণিতে দেখুৱাই লৈছো এয়া ৰসগুল্লা আৰু পনীৰ আৰু লগতে ফলমূলৰ বজাৰ। এইখিনি দেখি পেলাই নিশ্চয় গমেই পাইছে আপোনালোকে যে ঘৰত কিবা এটা সকাম হৈছে আৰু থাম্বনেইলটো দেখিটো নিশ্চয় গমেই পাইছে। এইখিনি বজাৰ কৰি আনিছে মিষ্টাৰ শর্মাই। আসলতে নমহিয়া যি সকাম আয়োজন কৰা হৈছে আমাৰ ঘৰত তাৰে অলপমান ভিডিঅ' আপোনালোকৰ বাবে কৰি থৈছিলোঁ। তাকে দেখুৱাই দিওঁ বুলি ভাবিলোঁ। চাহৰ আয়োজন আৰু লগতে মা প্ৰসাদ আৰু মেইন বস্তুটোৱে হৈছে পিঠাগুড়ি। যি হ'বলগীয়া মাকগৰাকী থাকে তেওঁক পিঠাগুড়ি খুৱাই সেইটোৱে মেইন পাৰ্পাজ হয় নমহীয়া সকামৰ আমাৰ ফালে। আপোনালোকৰ ফালেনো কি কি কৰে ন মাহত ক'বচোন। এয়া প্ৰসাদৰ যোগাৰ কৰা হৈছে প্ৰথমতে আমাৰ গোসাঁই ঘৰত। তিনিগৰাকী গোপিনী আমি নিমন্ত্ৰণ কৰি আনিছোঁ। পাৰিলে নগৰাকী থাকিলে ভাল যিহেতু ন মাহৰ সকাম হয়, কিন্তু ইমান বেছি আৰু আমি ইয়াত আয়োজন কৰা নাই, সেয়ে মিনিমাম তিনিগৰাকীক মাতি আনিছোঁ। আৰু এয়া প্ৰথমতেই মা প্ৰসাদ তেওঁলোকে বিতৰণ কৰি আছে। মা প্ৰসাদ খুৱাই লোৱাৰ পিছতেই মোক পিঠাগুড়ি সজাই দিব ধুনীয়াকৈ আৰু আপোনালোকক দেখুৱাম পিঠাগুড়িনো কেনেকৈ খোৱা হয়। বহুতেই জানে কিন্তু তাৰ মাজতে বিভিন্ন ঠাইত নিয়মবোৰ বেলেগ বেলেগ হয়, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ মাজলৈ লৈ আহোঁ ভিডিঅ'টো আৰু মোৰো মেমৰি হিচাপে থাকি যাব। গতিকে চাই থাককচোন বাৰু ভিডিঅ'টো। ন মাহৰ পিঠাগুড়ি খুওৱাৰ যি নিয়ম থাকে তাৰে আৰম্ভণি এয়া। ধুনীয়াকৈ কাঁহৰ কাঁহীত পিঠাগুড়ি আৰু লগতে পকা মালভোগ কল আৰু গাখীৰ এইখিনি যোগাৰ কৰা হৈছে। লগতে এয়া শাহুৱে পায়স অকণো বনাইছে, গোটেইখিনি তেওঁ সজাই আছে কাঁহীত এইদৰে। আৰু এইখিনি মোক খাবলৈ দিয়া হ'ব অলপ পিছতে। সদ্যহতে মই প্ৰসাদ খাই আছোঁ, এয়া চাওক আপোনালোকে। আৰু আজিৰ দিনত ভাত খাব নোৱাৰি হেনো, গতিকে এয়া মা প্ৰসাদ আৰু পিঠাগুড়ি খায়ে মই পেট ভৰাই থাকিব লাগিব। অৱশ্যে লুচি ভাজিৰ আয়োজন কৰা হৈছে, এইখিনি খাই লোৱাৰ পিছতহে লুচি ভাজিৰ ব্যৱস্থা কৰা হ'ব। এয়া সকলো গোসাঁই ঘৰৰ সন্মুখলৈ আহিছে, বৰমা, খুৰী, শাহু আৰু লগতে নিমন্ত্ৰণ কৰি অনা তিনিগৰাকী গোপিনী সকলোৱে যা যোগাৰ কৰি আছে। যিহেতু বেছি মানুহ মতা নাই গতিকে বেছি সময়ৰ কামো হোৱা নাই, কম সময়ৰ ভিতৰতে সামৰিব পাৰিছোঁ। এয়া শাহুৱে ধুনীয়াকৈ কাঁহীখন সজাই দিছে, চেনী অকণো দিছে। বাৰু মই চেনীৰ কথাটো ক'বলৈ পাহৰিলোঁ। চেনী, পায়স, মালভোগ কল, পিঠাগুড়ি আৰু ৰসগোল্লা ধুনীয়াকৈ সজাই পেলাই প্ৰথমতে মোক দিলে আৰু তাৰপিছতে গোপিনীসকলক দিছে। এয়া গোপিনী তিনিগৰাকী আৰু মই, আমি চাৰিওগৰাকীয়ে গোসাঁই ঘৰৰ ভিতৰতে খাম আৰু বাকীখিনিয়ে মাহঁতে পিছত খাব আৰু। আৰু এনেকৈ গ্লাছত গাখীৰখিনি এক্সট্ৰাকৈ দি দিছে। গাখীৰ, পিঠাগুড়ি, চেনী, কল এইখিনি সানি পেলাই ধুনীয়াকৈ পিঠাগুড়িখিনি খোৱা হয়। এতিয়া আমি খাবলৈ আৰম্ভ কৰিছোঁ আৰু এয়া আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈনো যোগাৰ কৰি দিছে। গোপিনী কেইগৰাকীক খুৱাই বোৱাই আজৰি কৰি তেওঁলোকক বিদায় দিয়া হ'ল আৰু তাৰপিছতে আমি আহিলোঁ লুচি ভাজিৰ সোৱাদ ল'বৰ বাবে। এয়া মটৰ পনীৰ বনোৱা হৈছে, গ্ৰীণ মটৰ আৰু পনীৰ আৰু লগতে লুচি আৰু আছে ভোট জলকীয়াৰ আচাৰ। মাহঁতে পিঠাগুড়ি খাবলৈ লৈছেহে কিন্তু মই লুচি ভাজিত বহি গ'লোঁ যিহেতু মাহঁতে পিঠাগুড়ি খুৱাই নাছিলে। মোৰ মা, এয়া শাহু, বৰমা তিনিগৰাকী একেলগে পিঠাগুড়ি খাবলৈ বহিছে আৰু মই লগতে লুচি ভাজি খাই আছোঁ। আৰু এইফালে আমাৰ বিকাশ টিকলা, সিও পিঠাগুড়ি খাই আছে, সিও পিছৰ পাৰ্টিতে আছে। পিঠাগুড়ি খাই হ'লেহে তেওঁলোকে লুচি ভাজি খাব, মই বাৰু আগতীয়াকৈ খাই লৈছোঁ।
নমহিয়া সকামৰ আসল নীতি নিয়মবোৰ আপোনালোকক দেখুৱালো এতিয়া আহিছো বেলেগ এটা পার্টত এয়া দেখিবলৈ পাইছে যে আপোনালোকে এটা বেলেগ ডেকোরেশন দেখা গৈছে বেবি শাওয়ার যদিও আমাৰ নিয়মত এবোৰ নাই কিন্তু অকণমান মন গল মোৰ সখ পূৰণ কৰিবলৈ যেহেতু আজিকালি খুব ট্রেন্ডত আছে বেবি শাওয়ার 5 মান্থসটো পাৰি কিন্তু কনসামৃত খোৱাৰ সময়তো মই কৰিম বুলি ভাবিছিলোঁ যদিও বেছি হুনকাল হৈ আছিল বুলি নকৰিলোঁ এবাৰ কিন্তু মই আৰু ৰব নোৱাৰিলোঁ যেহেতু 9 মাহ হৈ গৈছে এয়া শাহু আৰু মোৰ মা দুয়োগৰাকীৰ লগতে প্ৰথমতে ফটো উঠি লৈছোঁ আৰু যি কেইগৰাকী গোপিনী মাতি আনিছিলোঁ সকামলৈ বুলি তেওঁলোকৰ লগতো উঠিলোঁ এয়া বৰমা মা আৰু গোপিনী কেইগৰাকীকো যোৱাৰ আগত মাতি আনি ধুনীয়াকৈ তেওঁলোকৰ লগত ফটো কেইখনমান উঠিলোঁ ইয়াত বাৰু ভিডিঅ' কৰা নহ'ল এয়া খুৰী আৰু নাতিনী খুৰীৰ চবৰ লগতে একপি একপি ফটো উঠি তেওঁলোকক বিদায় দিলোঁ এইখিনি আছিলে দিনৰ পাৰ্ট দিনৰ কামখিনি হৈ যোৱাৰ পিছত সন্ধিয়া মিষ্টাৰ শৰ্মাক অকণমান জোৰ কৰিলোঁ ফটোশ্বুট কৰিবৰ কাৰণে মোৰ আউটডোৰ মেটাৰনিটি ফটোশ্বুট কৰিবলৈ বহুত মন আছিলে কিন্তু সময়ো মিলাব পৰা নাই আৰু মিষ্টাৰ শৰ্মাৰ ইমান বেছি মনো নাই বাহিৰত গৈ ফটোশ্বুট কৰাৰ সেইকাৰণে ভাবিলোঁ ঘৰতে আজি চান্সটো পাওঁতে যি পাৰোঁ দুই একপি মোবাইলতে হ'লেও উঠোঁ বুলি সেইকাৰণে মই গোটেই ছেটিংছটো বিকাশ মই দুয়োটাই মিলি পেলাই কৰিলোঁ আৰু পিছৰ ফালে মিষ্টাৰ শৰ্মাই অকণমান হেল্প কৰি দিলে বাৰু আৰু আৰম্ভ হৈ গ'ল আমাৰ সন্ধিয়াৰ এই ফটো ছেশ্যন গতিকে এয়া প্ৰথমতে মই এটা চিম্পল লং গাউন পিন্ধি ল'লোঁ অকণমান ফটো চটো উঠিলোঁ আৰু তাৰপিছত মিষ্টাৰ শৰ্মাকো মাতি আনিম আৰু দুই একপিমান ফটো ঘৰতে অকণ শ্বুট কৰিলোঁ ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ আৰু মেমৰি হিচাপে ভিডিঅ'টোত থাকিও যাব ভিডিঅ'টোত আৰু দেখুৱাবলগীয়া বিশেষ একো নাই আমিনো শেষৰ ফালে কেনেকৈ ফটোশ্বুট কৰিলোঁ মোৰ মা বিকাশ আৰু মিষ্টাৰ শৰ্মা আমি গোটেইকেইটাই অলপ ফটো উঠিলোঁ তাকে কেইখনমান ফটো আপোনালোকৰ বাবে আগবঢ়াই দিলোঁ ভিডিঅ'টোৰ শেষত চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব চেষ্টা কৰিম অন্য এটি ভিডিঅ' অতি কম দিনৰ ভিতৰত আপোনালোকৰ মাজলৈ আনিবৰ বাবে আজি ইয়াতে সামৰিছোঁ বাই বাই